Hello everyone, আজি আপোনালোকৰ বাবে সুজিৰ এটা মিঠা ৰেচিপি লৈ আহিছো আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছো আছামিজ কিচেন চেনেললৈ। অলপ বেলেগ পদ্ধতিৰে বনোৱা সুজিৰ এই কেক বা মিঠাই ৰেচিপিটো বাজবুচা বুলি কোৱা হয়। সুজিৰ এই ৰেচিপিটো খাবলৈ মিঠাইৰ দৰে একেবাৰে ধুনীয়া কোমল, ৰসাল আৰু খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহলে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বাজবুচা বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই বাটি এটাত 1 কাপ আৰু 1 কাপৰ 3 ভাগৰ এভাগ সুজি দি ললো আৰু এয়া দিছো আধা কাপ গুড়ি কৰি লোৱা চেনি। এতিয়া এয়া 1 কাপৰ 3 ভাগৰ এভাগ ৰিফাইন তেল আৰু ঘি একেলগে মিলাই লৈ দিছো। এইখিনি এতিয়া ভালদৰে এবাৰ মিলাই লম। ইয়াতে মই ৰিফাইন তেল ডাঙৰ চামুচেৰে 2 চামুচ আৰু ঘি ডাঙৰ চামুচেৰে 1 চামুচ দি লৈছো। আপোনালোকে কিন্তু ইয়াতে ঘি দিব নুখুজিলে কেৱল ৰিফাইন তেল ব্যৱহাৰ কৰি ৰেচিপিটো বনাব পাৰে। আসলতে সুজিৰ এই ৰেচিপিটোত অলপ ঘি দিলে খাবলৈ খুবেই সোৱাদ লগা হয়। এয়া সুজিৰ মিশ্ৰণটো চেনি, তেল আৰু ঘিৰ লগত ভালদৰে মোহাৰি সানি লৈছো। এইখিনি এনেকুৱা মখা হ'ব লাগে। এতিয়া মিশ্ৰণটোত 1 কাপৰ 3 ভাগৰ এভাগ এয়া পাউডাৰ গাখীৰ দি ললো আৰু এয়া 1 কাপ গাখীৰ লৈছো। এই গাখীৰখিনি অলপকৈ দি এইখিনি মিলাই থাকিম। ইয়াতে আপোনালোকে পাউডাৰ গাখীৰ নাথাকিলে নিদিয়াকৈ ৰেচিপিটো বনাব পাৰে আৰু যদি আপোনালোকে নাৰিকল ভাল পায় তেনেহলে অলপ নাৰিকলৰ গুড়ি মিশ্ৰণটো দি ল'ব পাৰে। এয়া মিশ্ৰণটো চাওক মই এদৰে মিলাই ললো। এতিয়া সুজিৰ মিশ্ৰণটো দুটা গুড়ি কৰি লোৱা ইলাচি দি ললো আৰু এয়া দিছো 1 চামুচ বেকিং পাউডাৰ। এয়া লগতে 1 চামুচৰ 3 ভাগৰ এভাগ বেকিং সোডা দি লৈছো। এতিয়া গোটেইখিনি আকৌ এবাৰ ভালদৰে লাহে মিলাই লম। এই ৰেচিপিটো কেকৰ দৰে কণী বা দৈ ব্যৱহাৰ নকৰাকৈ বনাব পৰা যায়। এতিয়া ঢাকনি এখন লগাই এইখিনি 15 মিনিট মান সময় থৈ দিম। এতিয়া এয়া ষ্টিলৰ বাটি এটাত আধা চামুচ মান ৰিফাইন তেল দি লৈছো। এইখিনি বাটিটোত চাৰিওফালে ভালদৰে এবাৰ সানি লওঁ। এতিয়া তেল সানি লোৱা বাটিটোত এয়া অলপ ময়দা চাৰিওফালে ছটিয়াই দি লৈছো। বাটিটো এতিয়া এইদৰে ঘূৰাই লৰাই দিলে ময়দাখিনি চাৰিওফালে ভালদৰে লাগি ধৰিব। এই বাটিটোত মই সুজিৰ মিশ্ৰণটো বেক কৰি বনাম। এইফালে 15 মিনিটৰ পিছত ঢাকনিখন আঁতৰাই লৈছো। সুজিৰ মিশ্ৰণটো আকৌ এবাৰ ভালদৰে মিলাই লম। ইয়াতে আপোনালোকৰ মিশ্ৰণটো বেছি ডাঠ যেন লাগিলে 2 চামুচ মান গাখীৰ আৰু মিলাই ল'ব পাৰে। মিশ্ৰণটো কিন্তু খুব বেছি পনীয়া কৰি বনাব নালাগে। এতিয়া এই ষ্টিলৰ আগতে ময়দা সানি লোৱা বাটিটোত সুজিৰ মিশ্ৰণটো দি লৈছো। এইখিনি বেক কৰি লওঁ। এইফালে এয়া কেৰাহী এটাত ষ্টেণ্ড এডাল দি লৈছো। এই কেৰাহীটো এতিয়া ঢাকনিখন লগাই 5 মিনিট মান মিডিয়াম ফ্লেমত গৰম কৰি লওঁ। 5 মিনিট মান গৰম হোৱাৰ পিছত ঢাকনিখন আঁতৰাই ললো। এতিয়া সুজিৰ মিশ্ৰণ দি লোৱা বাটিটো ষ্টেণ্ডডালৰ ওপৰত বহুৱাই দিছো। এতিয়া আকৌ কেৰাহীৰ ঢাকনিখন লগাই 50 মিনিট মান এইখিনি সিজিব দিম। গেছৰ জুইটো এতিয়া একেবাৰে কমাই থোৱা আছে। 50 মিনিট হৈ যোৱাৰ পিছত ঢাকনিখন আঁতৰাই ললো। এইখিনি সিজিছে নে নাই চাই লম। খলাডাল সুমুৱাই এইখিনি সিজিছে নে নাই এবাৰ চাই লম। চাওক এয়া খলাডালত একো লাগি অহা নাই। এইখিনি ধুনীয়াকৈ সিজি গৈছে। কেকটো এতিয়া 5 মিনিট মান সময় ঠাণ্ডা হ'বলৈ থৈ দিম। এইফালে এয়া আধা কাপ চেনি পেন এখনত দি লৈছো আৰু এয়া আধা কাপ পানী দি ললো। চেনি আৰু পানীখিনি মই সমান পৰিমাণত দিছো। এই চেনিখিনি এতিয়া 5 মিনিট মান কম জুইত উতলাই এটা সিৰাপ বনাই লম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলো, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। এয়া 5 মিনিট মান চেনিখিনি উতলাই ললো। সিৰাপটো এয়া অলপ আঠা হৈ আহিছে। এইখিনি কিন্তু খুব বেছি ডাঠ কৰি পেলাব নালাগে। গেছটো অফ কৰি দিছো। এতিয়া এয়া এটা ইলাচিৰ গুড়ি সিৰাপটো দি ললো আৰু এয়া লগতে এডোখৰ নেমু টেঙা দি লৈছো। এইখিনি এবাৰ মিলাই লওঁ। নেমু অলপ দি ল'লে সিৰাপটো গুট মাৰি নোযোৱাকৈ থাকিব। এই সিৰাপটো এতিয়া গৰমে থাকোঁতে মই ব্যৱহাৰ কৰিম। এয়া 5-6 মিনিট মান পিছত কেকটো হাতেৰে চুব পৰা হৈ পৰিছে। এইখিনি এতিয়া উলিয়াই লওঁ। চুৰি এখনেৰে বাটিটো ঘূৰাই কেকটো এইদৰে অলপ এৰুৱাই লওঁ। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এতিয়া প্লেট এখন বাটিটোৰ ওপৰত দি উলটাই দি লৈছো। আৰু এয়া চাওক কেকটো বাটিটোৰ পৰা উলিয়াই ললো। এই কেকটো এতিয়া টুকুৰা কৰি চুৰি এখনেৰে কাটি লওঁ। কেকটো কিন্তু গৰমে থাকোঁতে কাটি ল'ব লাগিব। এয়া চাওক কেকটো এইদৰে টুকুৰা কৰি কাটি ললো। এতিয়া চেনি সিৰাপটো কেকটো গৰমে থাকোঁতে ওপৰত দি লম। এয়া চেনি সিৰাপটো গোটেই কেকটোৰ ওপৰত এইদৰে অলপকৈ দি লৈছো। কেকটো টুকুৰা কৰি আগতে কাটি লোৱা বাবে চেনি সিৰাপখিনি কেকটোৰ ভিতৰলৈ ধুনীয়াকৈ সোমাই যাব আৰু এই চেনি সিৰাপটো ভালদৰে গৰম হৈ থাকোঁতে দি ল'ব লাগিব। সিৰাপখিনি দি লোৱাৰ পিছত কেকটো 5 মিনিট মান সময় থৈ দিম।
এয়া চাওক 5 মিনিটমান পিছত কেকটোৰ ভিতৰলৈ চিৰাপখিনি ধুনীয়াকৈ সোমাই গৈছে। চিৰাপখিনি সোমাই গ'লে কেকটো ধুনীয়া কোমল হৈ পৰে। এয়া কেক এডোখৰ দেখুৱাইছোঁ। কেকটো খুব ধুনীয়া ৰসাল আৰু কোমল কোমল হৈ পৰিছে। এতিয়া মই কাটি লোৱা কেকৰ টুকুৰাৰ ওপৰত অলপ অলপ কাজু বাদামৰ টুকুৰা ছটিয়াই দি লৈছোঁ। এইদৰে অলপ বেলেগ ধৰণেৰে বনোৱা চুজিৰে কেকটো খাবলৈ একেবাৰে মিঠাইৰ দৰে সোৱাদ লগা হয়। এই ৰেচিপিটো এবাৰ বনালে আপোনাৰ বাৰে বাৰে বনাই খাবলৈ মন যাব। তেনেহ'লে আপোনালোকে সহজতে বনাব পৰা চুজিৰ এই কেক বা মিঠাই ৰেচিপিটো কেতিয়াবা বনাই চাব পাৰে আৰু আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ ভিডিঅ'ৰ সৈতে।